আজি ভাৰতবৰ্ষৰ 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে আৰু ভাৰত চৰকাৰে পালন কৰি অহা আজাদী কি অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আমি আমাৰ টেঙাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আৰু কৰ্মচাৰীসকলে লগ হৈ আমি এটি শোভাযাত্ৰা উলিয়াইছিলোঁ ৰাইজক সজাগতা তথা যে অমৃত মহোৎসৱত কাৰ্যসূচী পালন কৰি আছোঁ এই কথা আমি ৰাইজক সজাগতা আনিবৰ কাৰণে আমি এই শোভাযাত্ৰা উলিয়াইছিলোঁ। আমাৰ 700 ষ্টুডেণ্ট আছে, প্ৰায় এনেই আমাৰ 1000 ষ্টুডেণ্ট আছিলে, কিন্তু 300 ষ্টুডেণ্ট কম আছে আজি। আমি 2 কিলোমিটাৰ 2 কিলোমিটাৰ 4 কিলোমিটাৰ কৰিছোঁ, তাৰমানে ছাত্ৰ ছাত্ৰীসকলে গৰমত দিগদাৰি হ'ব বুলি আমি অলপ কমাই দিলোঁ, 2 কিলোমিটাৰ 2 কিলোমিটাৰ 4 কিলোমিটাৰ হ'লে। বাহনখনৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে নেকি? আপোনাৰ বাহনখনৰ যিকোনো ধৰণৰ চাৰ্ভিচিঙৰ বাবে আজিয়েই আহক টেঙাখাট চিভ মটৰছ ৱৰ্কশ্বপলৈ। অত্যাধুনিক প্ৰযুক্তিৰে উন্নত মানদণ্ডৰে সকলো ধৰণৰ চাৰিচকীয়া বাহনৰ চাৰ্ভিচিং, এলাইনমেণ্ট, ডেণ্টিং এণ্ড পেইণ্টিং, অত্যাধুনিক প্ৰযুক্তিৰ ৱাশ্বিং এণ্ড পলিচ, যিকোনো প্ৰকাৰৰ চাৰিচকীয়া বাহনৰ স্পেয়াৰ পাৰ্টছ, এয়াৰ এণ্ড নাইট্ৰজেন ফিলিঙৰ লগতে এক্সিডেণ্টেল ক্লেইমছ কৰাৰো সুবিধা আছে। গতিকে দেৰি নকৰিব, আজিয়ে আহক চিভ মটৰছলৈ। আমাৰ ঠিকনা টেঙাখাট, নিয়েৰ পুৰণা পেট্ৰল পাম্প, টেঙাখাট, ডিব্ৰুগড় 78613। যোগাযোগৰ নম্বৰ 7002325251, 8486052518, 9954188।